ইজুৰ এজুৰ স্কিন পেইণ্টিং কৰা কাপোৰ ৰয়েল ব্লু কালাৰত মই কৰিছোঁ চিলভাৰ আৰু কটন কাপোৰ ফুলটো খুবেই ধুনীয়া লাগে আৰু এইযোৰ অৰ্ডাৰ আছিলে মই কৰি ল'লোঁ আৰু এতিয়া আৰু দুযোৰ আছে ইয়াৰ লগতে অৰ্ডাৰটো পেকিং কৰি লওঁ ইয়াৰ তিনিযোৰ কাপোৰ অৰ্ডাৰ আছিলে এযোৰ ৰয়েল ব্লু আৰু এযোৰ ব্লেকত আৰু এযোৰ গ্ৰীণ চৰি য়েল্ল' আৰু এইযোৰ এযোৰ মিক্স পাটৰ কাপোৰ মিক্স পাটৰ ৰেড কালাৰ কাপোৰৰ তাত চিলভাৰ কালাৰৰ ফুল কৰা হৈছে এযোৰ অৰ্ডাৰ আছিলে এতিয়া এইযোৰ পেকিং কৰি লওঁ যদি আপোনালোকক এনেকুৱা কাপোৰ লাগে তেন্তে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰিব